টা খুসনে কা কিন্তু বেলেগে যদি বেলেগ খবর আহে টিটা দিব পাবো 10 টাকা তো গাইস আমি দুটা আহি পালো ফাস করে মানে আকো আনিব গৈছে এই দুজনী তো আমি আ পালুহি আহি আৰু অলমান অলমান মানে হলে দেৰি বাৰু আৰু এইফালে আমাৰ মানে আইজন চলি আছে বৰমা চলি আছে চাই পিনে দেখুৱাই দিম আৰু অলপ যিখিনি পাৰো দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকক দেৰিকৈ আহি পালো ইফালে বনাই আছে ভাত আছে কিবা কিবি বনোৱা হৈ আছে বিলাহী লগত নেকি হৈ গল এয়া মাছ এইখিনি ভাজি কৰিব নেকি বহুত সময় বহাৰ পিছত এতিয়া গৈ আছো ওপৰৰ ফালে মেইন যোনখিনি মেইন জাগা হয় সেইখিনি আপোনালোকক দেখুৱাম চাই থাকক ভিডিঅ'টো মজা মজা হ'ব মজা হ'ব বাকী কেইটা আইয়া তো ঘূৰি ফুৰি আহি পালো ধুনীয়া গুলপীয়া গুলপীয়া থালিত ভাত মানে থালি মানে এয়া যিয়ে নহওক মানে খাম আৰু এতিয়া ভাত ভালকে কব লাগে মই আকৌ মাছে খাইছো না হাই বয় হয়ে গেল সকলোরে এনজয় করিলো মাথা বিষাই গেল এনজয় করি মোর ডে লাস্ট পিকনিক ভিডিঅ'টো বৰ বহুত দীঘলে হৈ গ'ল তথাপিও চাব একেখনমান ফটো লগালোঁ মেমৰি হিচাপে থাকি যাব তো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব কমেণ্ট কৰিব ভিডিঅ'টো আৰু প্লিজ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ছাবস্ক্ৰাইব নকৰে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ